হাই ফ্ৰেণ্ডছ, কি খবৰ? ভালনে সকলোৰে? আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মোৰ ভাল লগা কিছুমান স্মৃতি, যিবোৰ মই ফটোৰ মাজত আবদ্ধ কৰি ৰাখিছোঁ। তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। প্ৰথমতে মই দেখাওঁ আপোনালোকক এখন মোৰ হোষ্টেলত মৰা ফটো। এয়া চাওক, সঁচাকৈ হোষ্টেলৰ জীৱনটো পাহৰিব নোৱাৰা স্মৃতি সোমাই থাকে নহয় জানো। আৰু একপি একপি হোষ্টেলৰ ফটো, আৰু ইয়াৰ পাছত একপি মোৰ বিয়াৰ ফটো, মাৰ লগত মাৰিছিলোঁ, আৰু একপি দেউতাৰ লগত মৰা ফটো। আৰু এইফালে চাওক, একপি মা আৰু দেউতা দুয়োজনৰ লগত একেলগে মাৰিছিলোঁ। আৰু এয়া হৈছে মোৰ খুৰা আৰু খুৰীৰ লগত বিয়াৰ সময়ত মৰা। এয়া খুৰী আৰু খুৰীৰ ছোৱালীজনী, এতিয়া তাই ডাঙৰ হ'ল। এইজনী সৰুতে বৰ মৰম লগাজনী আছিলে। আৰু মোৰ এয়া জোৰোণৰ সময়ত মোৰ কান্দি অৱস্থা বেয়া একেবাৰে। আৰু এয়া চাওক, শহুৰ শাহুৰ আৰু মা দেউতা একেলগতে মৰা ফটো। আৰু এয়া এওঁৰ ভনীয়েকহঁত, এয়া চাওক গোটেইকেইজনী একেলগতে। আৰু এয়া বিয়াৰ পিছত আমাৰ প্ৰথম ফটো। আৰু এয়া মোৰ ল'ৰাটোৰ জন্মৰ প্ৰথম ফটোকপি, এয়া চাওক। আৰু এয়া ইয়াৰ 8 মাহত আছিলে যেতিয়া, তেতিয়া একপি ফটো তুলিছিলোঁ। আৰু এয়া চাওক, তাত ওলাইছে মাত্ৰ 2টি। আৰু তেতিয়া আমি আছিলোঁ ধেমাজিত। এয়া ধেমাজি কিছু পৰিৱেশ দেখাইছোঁ আপোনালোকক। এখন ধেমাজি পাৰ্ক আছিলে, ল'ৰাটোক এনেকৈ তুলিছিলোঁ। আৰু এয়া তাৰ প্ৰথম স্কুললৈ যোৱা ফটোকপি। আৰু এই কপি আছিলে, আমি নেপাল গেংটক গৈছিলোঁ, গেংটকৰ ফটো। এয়া এখন পাৰ্ক আছিল, পাৰ্কত মৰা ফটো। আৰু এয়া চাওক, ইমান ধুনীয়া লাগে পাৰ্কখনত গৈ। আৰু এয়া আমি, এইটো মোৰ ল'ৰাটো, আমি এনেকৈ বহুত দিনে আছিলোঁ তাত, 1 সপ্তাহ আছিলোঁ। আৰু ইয়াৰ তাৰ পৰিৱেশটো, নামবোৰ মই পাহৰিয়ে গৈছোঁ। এয়া এনেকৈ তোলা ফটো, সঁচাকৈ থাকি খুবেই ভাল লাগিছিলে। এয়া চাওকচোন, ইমান ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য। এয়া আকৌ কেতিয়া যাব পাম ঠিকেই নাই, ল'ৰাটো যেতিয়া 2 বছৰ আছিল তেতিয়া গৈছিলোঁ আমি। আৰু এয়া চাওক, আৰু একপি মন্দিৰত তোলা ফটো, এয়া মোৰ শাহুমা আৰু মই, আমি 3টা গৈছিলোঁ এনেকৈ। আৰু এয়া ওপৰত মন্দিৰ, এয়া চাওক। আৰু এয়া এটা বুদ্ধিষ্ট গণেশ টেম্পল আছিল নেকি, পাহৰিছোঁ মই, দিন হ'ল। এয়া মন্দিৰৰ ভিতৰৰ একপি ফটো তুলিছিলোঁ। আৰু এয়া হৈছে চক প্লান কনজাৰ্ভেটৰী আছিল এইটো। আৰু এয়া চাওকচোন, পৰিৱেশটো ইমান ধুনীয়া লাগে, সঁচাকৈ পাহৰিব নোৱাৰা কিছুমান স্মৃতি আছে যিবোৰ মই আজি ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এয়া চাওক, ইমান ভাল লাগে এই পৰিৱেশটো সঁচাকৈ। আৰু এইখিনিও একে তাতে পাৰ্কতে তোলা ফটো। আৰু এয়া মোৰ ছোৱালীজনীৰ জন্মৰ ফটো, এয়া চাওক, হস্পিটেলত মৰা ফটো। এয়া যেনে তেনে দেউতাকে তুলি ৰাখিছিল। আৰু এয়া ছোৱালীজনী 4 মাহ সময়ত, এয়া 4 মাহ বয়সত তাই এয়া, তাৰপাছত তাই এয়া এতিয়া উবি হোৱাৰ সময়ত এয়া ফটো ৰাখিছিলোঁ। তাৰপাছত আমি তেতিয়া তিনিচুকীয়াত আছিলোঁ, আৰু তিনিচুকীয়া, এয়া টিলিঙা মন্দিৰৰ ফটো। আৰু মোৰ লগত গৈছিল মোৰ ভাইটি। আৰু এয়া টিলিঙা মন্দিৰৰ ফটো, আগৰ টিলিঙা মন্দিৰ আজিৰ দিনত সলনি হৈ গ'ল, বহুত সলনি হ'ল। এয়া চাওক, আগৰ ফটো আছিল টিলিঙা মন্দিৰৰ। আৰু এয়া আছিলে তিনিচুকীয়াৰ শিৱধাম শিৱ মন্দিৰৰ। আৰু এয়া চাওক, শিৱ মূৰ্তিটো যিমান পানী হ'লেও কিন্তু কেতিয়াও ডুব নাযায়, ইয়াৰ এইটো বৈশিষ্ট্য। আৰু ইয়াৰ তাৰ কাষত থকা এখন পাৰ্ক আছিল, ল'ৰাটোক তুলিছোঁ এনেকৈ। আৰু এই ছোৱালীজনী বহিছে মাত্ৰ, এয়া। আৰু এয়া মই একপি এনেকৈ ফটো ৰাখিছিলোঁ তাইৰ ভাগৰ। আৰু একপি ফটো তাই বাৰ্থডেৰ, ফাৰ্ষ্ট বাৰ্থডে দিনাৰ মৰা ফটো। এয়া প্ৰথমটো বাৰ্থডে আছিল তাই। আৰু একপি ফটো আমি মাৰিছিলোঁ তেজপুৰত, মোৰ বান্ধৱীৰ ঘৰত গৈছিলোঁ তেজপুৰ। আৰু এইখন তেজপুৰৰ পাৰ্কৰ ফটো আছিল। আৰু এয়া তেজপুৰৰ ইয়াৰ ফটো আছিল। আৰু এইখন হৈছিল মাৰ্ঘেৰিটাৰ ডিগবৈ পাৰ্কৰ, এয়া মাৰ্ঘেৰিটাৰ গৈছিলোঁ তাৰ পাৰ্কৰ ফটো। আৰু এইখন ফটো, এখন ল'ৰাটো, আৰু এইবোৰ কাজিৰঙাৰ ফটো। তাৰপাছত আমি গৈছিলোঁ ত্ৰিপুৰা, আৰু এয়া ট্ৰেইনত গৈ আছিলোঁ, আমাৰ ল'ৰা ছোৱালী মা দেউতা সকলো গৈছিল। আৰু এয়া চাওক, ত্ৰিপুৰা
ইমান সুন্দৰ নহয়, আপোনালোকে সময় পালে এপাক যাব, বেছি দূৰ নহয়। আৰু এয়া চাওক ৰাজবাৰী বুলি কয়, এয়া ইমান ধুনীয়া তাজমহলৰ নিচিনা। এয়া মোৰ মা আৰু মই, এয়া চাওক ইয়াতে এনেকৈ মূৰ্তিবোৰ সজাই ৰাখিছে। ইয়াৰ জগন্নাথ মন্দিৰৰ ভিতৰৰ ফটো, এই কপিও জগন্নাথ মন্দিৰৰ ভিতৰৰে ফটো। আৰু এয়া চাওক, ইয়াত হেনো আগত ত্ৰিপুৰা ৰজাই বিশ্ৰাম কৰা ঠাই আছিল, ইয়াত ত্ৰিপুৰা ৰজাৰ। এয়া এইবোৰ ফটো এনেকুৱা ইমান ধুনীয়া ঠাই, মানে চালে চকু থৰ ৰৈ যোৱাৰ ফটো। সঁচা এতিয়াও স্মৃতিবোৰ মোৰ মাজে মাজে মনলৈ আহে, ভাবিলোঁ সেয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। কেনে লাগিলে আপোনালোকেও জনাব। আৰু একপি একপি ফটো আমি মন্দিৰত গৈছিলোঁ, ত্ৰিপুৰা মন্দিৰত। এয়া মোৰ মা দেউতা ভাইটি। আৰু এয়া চাওক ত্ৰিপুৰেশ্বৰী মন্দিৰ, নামটো সকলোৱে শুনিছে, ত্ৰিপুৰেশ্বৰী। এয়া ৰাজবাৰীৰ ফটো। ইয়াত বৰ ডাঙৰ এটা মিউজিয়াম আছে, ইমান ধুনীয়া পৰিৱেশ, কি সুন্দৰ ক'বলৈ বাকী নাই মানে। আৰু এয়া চাওক, এয়া এটা মন্দিৰ ফটো। আৰু এয়া জগন্নাথ মন্দিৰৰ ভিতৰৰ পাৰ্কত এনেকৈ সজাই ৰাখিছে। আৰু এয়াও এটা মন্দিৰ হয় কালী মন্দিৰ। আৰু এয়া কালী মন্দিৰৰ কাষত তাতে কাঁচ এনেকৈ থাকে। আৰু এয়া চাওক। আৰু এই কপি ফটো আমি যেতিয়া কৰিমগঞ্জত আছিলোঁ, এখন বিশ্বকৰ্মাৰ পূজাৰ ফটো আছিল, ইয়া অফিচত পাতিছিল আৰু আমি গৈছিলোঁ। এয়াও মোৰ এটা বহু ভাল লগা স্মৃতি আছিল কৰিমগঞ্জত থকাৰ সময়ত। এয়া মোৰ ছোৱালীজনী নামঘৰত মাৰিছিলোঁ ফটোকপি। আৰু এয়াও কৰিমগঞ্জৰ নামঘৰ ফটো। আৰু এই ফটোকপিও মই নামঘৰত মাৰিছিলোঁ। আৰু এয়া মোৰ শিৱসাগৰ নামঘৰ, মোৰ মা ঘৰলৈ যাওঁতে মৰা ফটো আছিল একপি নামঘৰত। আৰু এয়া হৈছে দুৰ্গা পূজাৰ ফটো। কৰিমগঞ্জত দুৰ্গা পূজা সঁচাকৈ চাবলগীয়া, ইমান ধুনীয়াকৈ দুৰ্গা পূজা পাতে নহয়, মানে খুব ভাল লাগে। আৰু তাৰে মই স্মৃতিবোৰ আপোনালোকক দেখাইছোঁ। এয়া চাওক দুৰ্গা পূজাৰ কিছুমান ফটো, মূৰ্তিবোৰ দেখুওৱা নাই বাৰু, এনেকৈ ফটোবিলাকেই আপোনালোকক দেখাইছোঁ। এয়া মোৰ লগৰ হয়। আৰু এয়া আমাৰ টিকলাটো তাৰ ফ্ৰেণ্ডৰ লগত এনেকৈ মাৰিছে। আৰু একপি আমি এনেকৈ দুৰ্গা পূজা চাই সঁচাই তাত খুবেই ভাল লাগে। দুৰ্গা পূজা বুলিয়ে নহয়, কালী পূজা হওক বা দুৰ্গা পূজা হওক, সকলো ভাল লাগে। আৰু আমাৰ কাষতে পাতিছিলে এয়া চাওক কালী পূজা, এই পুখুৰীৰ ওপৰত, খুব ভাল লাগিছিল। এয়া চাওকচোন ইমান ধুনীয়াকৈ সজাইছে পুখুৰীটোৰ ওপৰত। আৰু এয়া বিসৰ্জনৰ দিনা, এয়া দেৱী বিসৰ্জনৰ দিনা আমি চাব গৈছিলোঁ। এয়া দেৱী বিসৰ্জন দিব আনিছে আৰু তাতে তুলিছিলোঁ মোৰ লগৰ লগত এয়া ফটো, সেয়াও আপোনালোকক দেখালোঁ। আৰু এয়া ঘৰলৈ যাওঁতে বাটত পাওঁ আমি কাজিৰঙা মৰা ফটো, এয়া ল'ৰা ছোৱালীকেইটাৰ লগত। আৰু এখন ধাবাৰ ফটো আছিল, ইয়াতে আমি খাইছিলোঁ, হোটেলখন, এখন ইয়াৰ তলত এখন হোটেল আছে। এয়া এজনী মোৰ ছোৱালীজনী মোৰ লগৰ লগত। আৰু বহুত দিনৰ পাছত মোৰ কলেজত পঢ়া বান্ধৱী লগ পাই তেহেঁতৰ লগতো ফটো ৰাখিছিলোঁ। এয়া চাওক, এইবোৰ মোৰ খুব ভাল লগা স্মৃতি বুলি ক'ব পাৰি। আকৌ কেতিয়া লগ পাম ক'ব নোৱাৰি, চবৰে ব্যস্ততাৰ যিহেতু, আৰু কোনোবাই চাকৰিও কৰে, সময়ো নাপাওঁ। এয়া তাহাঁতৰো স্মৃতিবোৰ মই জীয়াই ৰাখিছোঁ এনেকৈ ফটোৰ মাজতে। সঁচাকৈ কলেজত পঢ়া বান্ধৱী লগ পাই খুব ভাল লাগে। আৰু এয়া বৰ্তমান আমি য'ত আছোঁ, মানে হাফলঙৰ ফটো, এখন পাৰ্কৰ ফটো। এখন চাওক হাফলং পাৰ্ক, বহুত ধুনীয়া দুখন পাৰ্ক আছে মুখামুখিকৈ। এয়া শহাপহু আছে এনেকৈ। আৰু এইখন হাফলঙৰ চাৰ্চ, এইটো চাওক হাফলঙৰ চাৰ্চৰ ফটো একপি। মা আৰু আপা আহিছিল মোৰ, মা আৰু আপাক ফুৰাবলৈ লৈ যাওঁতে মাৰিছিলোঁ। আৰু এইটো এটা ভিউ পইণ্টটো আপোনালোকক দেখুওৱা হোৱা নাই, মই পিছত ভালদৰে দেখাম বাৰু। এয়া মা আৰু আপা, সেয়াই ভিডিঅ'টো, আৰু এইখিনিয়ে ফটো। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব। আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।